হেল্ল' ফ্ৰেণ্ড জব এপ্লাই ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ বন্ধুসকল অসম গ্ৰামীণ বিকাশ বেংকত নতুনকৈ ভেকেঞ্চি ওলাইছে য'ত অসমৰ গাঁও অঞ্চলত যিবোৰ বেংক আছে গাঁৱলীয়া বেংক সেইসমূহত আপোনালোকে চাকৰি পাব আপোনালোকৰ বাবে ইয়াতে ন হাজাৰ ছয়শ চল্লিছটা প'ষ্ট ওলাইছে ইয়াতে গ্ৰেড টু গ্ৰেড থ্ৰীৰ ক্ষেত্ৰত চাকৰিটো আপোনালোকে প্ৰতিখন গাঁৱত অথবা আপোনাৰ গাঁৱতে প্ৰথমতে নিয়ুক্তি লাভ কৰিব পাৰে অথবা অসমৰ যিকোনো এখন গাঁৱত আপোনালোকে গাঁৱলীয়া বেংকত নিয়ুক্তি লাভ কৰিব পাৰে ল'ৰা ছোৱালী তথা পুৰুষ মহিলাই নিজৰ অসম তথা নিজৰ ৰাজ্যখনতে চাকৰি কৰিব বিচাৰে অসমৰ বাহিৰৰ ৰাজ্যৰ কোনো ধৰণৰ চাকৰিত নিয়ুক্তি লাভ কৰিব নিবিচাৰে তেওঁলোকৰ বাবে ইয়াতে অতি ভাল খবৰ ইয়াতে গ্ৰেড ওৱান গ্ৰেড টু গ্ৰেড থ্ৰিত ভেকেঞ্চি ওলাইছে মই আগতে গ্ৰেড টু আৰু গ্ৰেড থ্ৰীৰ বিষয়ে ক'লো ইয়াতে আকৌ চালোঁ যে গ্ৰেড ওৱান গ্ৰেড টু গ্ৰেড থ্ৰিত ভেকেঞ্চি ওলাই আহিছে অসমৰ গ্ৰামীণ বিকাশ বেংকৰ পৰা ইয়াতে আপোনালোকে গ্ৰুপ ওৱান অৰ্থাৎ গ্ৰুপ এ গ্ৰুপ বি আৰু গ্ৰুপ চিত আপোনালোকে নিয়ুক্তি লাভ কৰিব ইয়াতে গ্ৰুপ এৰ ক্ষেত্ৰত যিসকলে টেন পাছ কৰিছে অথবা টুৱেলভ পাছ কৰিছে অথবা গ্ৰেজুৱেশ্যন কৰিছে সকলোৱে আবেদন কৰিব পাৰিব গ্ৰুপ বিৰ ক্ষেত্ৰতো ইয়াতে যিসকলে টুৱেলভ পাছ কৰিছে অথবা গ্ৰেজুৱেশ্যন কৰিছে তেওঁলোকে সকলোৱে আবেদন কৰিব পাৰিব আপোনালোকৰ বাবে ন হাজাৰ ছয়শ চল্লিছটা পদ ওলাইছে য'ত বাম্পাৰ ভেকেঞ্চি বুলিয়ে ক'ব পাৰি অসমৰ গ্ৰামীণ বিকাশ বেংকৰ ক্ষেত্ৰত ইয়াতে আপোনালোকৰ বাবে কি কি বিভাগত কিমানটা ভেকেঞ্চি ইয়াতে বিভক্ত কৰিছে বিভাগটোৱে আপোনালোকে ডিটেইলছ দেখিবলৈ পাব ভিডিওটো অনুগ্রহ করে প্রথমের পর শেখল চাই লো ভিডিওটি চাই ভাল লাগিলে লাইক করি বন্ধুসগর সবাই বেশিকো শেয়ার করব যখন অসমতে নিয়ুক্তি লাভ করবাতে প্রতি গাওয়াতে গাঁৱত গাঁলীয় ব্যাংক আছে ইয়াতে দেখা গেছে যে প্রতি গাঁতে গাওয়া ব্যাংক দেখা যায় অসমৰ আপনাদের গাঁয়ের ভূমে যাওয়ালিয় বেংক আছে অর্থাৎ গ্রামোন্নয়ন ক্ষেত্রে বেংক আছে তো সেই ব্যাংক আপনাদের নিয়ুক্তি লাভ করবে গতিহ্যে হোক বেশি মানুষজন যদি নোটিফিকেশন আছে গ্রামীণ বিকাশ ব্যাংকের পৰা আলোচনা করুন এনেধৰণৰ ভিডিঅ'সমূহ ক'বলৈ চেনেলটো ছাবস্ক্ৰাইব কৰক লগতে থকা বেল আইকনটো প্ৰেছ কৰক বেল আইকনটো প্ৰেছ কৰাৰ লগে লগে ওপৰত চাব এটা বেলাইকন আহিছে ইয়াতে প্ৰেছ কৰি দিয়ক বেল আইকনটো প্ৰেছ কৰিলে আপোনালোকে ভিডিঅ'সমূহ নিয়মিতভাৱে পাই থাকিব যদি কোনোবাই এতিয়ালৈকে বেল আইকনটো প্ৰেছ কৰা নাই সোনকালে প্ৰেছ কৰি লওক ধন্যবাদ বন্ধু অকল অসম গ্রামীণ বিকাশ বেংকৰ ক্ষেত্ৰত আই বি পি এছ আৰ আৰ বি ৰিকুইটমেণ্ট টু থাউজেণ্ড টুৱেলভ টু থাউজেণ্ড টুৱেণ্টি ইয়াতে দেখিবলৈ পাইছে ন হাজার ছয়শ চল্লিশটা পোস্ট ওলাই আছে ইয়াতে দি অনলাইন এক্সামিনেশন ফর নেক্সট কমন রিক্রুটমেন্ট প্রসেস ফর আর আর বি ইয়াতে আপনাদের গ্রুপ এ আর গ্রুপ বি আর গ্রুপ সিৎ ভেকেন্সি ওলাইছে মানে আগতেই কলতে আপনাদের তারপরে আপনাদের উপর পাইছে ক্লিক হেয়ার ফর নিউ রেজিস্ট্রেশন ইয়াতে আপনাদের যদি নতুন করে রেজিস্ট্রেশন করবেন হলে ইয়াতে ক্লিক করব ওপৰত ক্লিক করার আপনাদের সন্মুখ ফর্ম ওপেন ইয়াতে আপনার ফর্মটা দেখিবলৈ পেয়েছে ফার্স্ট নেম মিডিল নেম লাস্ট নেম ফুল নেম ইয়াতে আপোনালোকে লিখাৰ পিছত তলত দেখিবলৈ পাব মোবাইল নম্বৰ কনফাৰ্ম মোবাইল নম্বৰ অল্টাৰনেটিভ মোবাইল নম্বৰ এইসমূহ আপোনালোকে ফিল আপ কৰিব তাৰপিছত ইয়াত আপোনালোকে কেপচাটা দেখিবলৈ পাইছে কেপচাটাটো ইয়াতে ফিল আপ কৰিব কেপচাটাটো ইয়াতে ফিল আপ কৰাৰ পিছত আপোনালোকে ইয়াতে ছেভ বটন বুলি দেখিবলৈ পাইছে এই ছেভ বাটনত ক্লিক কৰিব আপোনাৰ যিটো ইনফৰ্মেশ্যন ছেভ হৈ যাব তাৰপিছত ইয়াতে আন এটা পেজ অ'পেন হ'ব মই যিহেতু এপ্লাই নকৰোঁ সেয়েহে মই ইয়াতে ছেভ আৰু নেক্সট বাটনত ক্লিক কৰা নাই আপোনালোকে ইয়াতে ছেভ আৰু নেক্সট বাটনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত নতুন এটা ইণ্টাৰফেচ অ'পেন হ'ব ইয়াত আপোনালোকে যোৱাৰ পিছত নতুন এটা পেজত আপোনালোকৰ ডিটেইলছসমূহ ফুলফিল কৰাৰ পিছত আপোনালোকে যিটো ইয়াতে দেখিবলৈ পাইছে ওপৰত ফটো চিগনেচাৰ তাৰপিছত ডিটেইলছ তাৰপিছত প্ৰিভিউ তাৰপিছত আপলোড তাৰপিছত লাষ্টত যিটো অপশ্যন আহিব পে'মেণ্ট বুলি সেই পে'মেণ্টত আপোনালোকে ডাইৰেক্টলি পে'মেণ্ট কৰাৰ পিছত আপোনালোকৰ অনলাইন এপ্লাই হৈ যাব গতিকে বন্ধুসকল আপোনালোকে যদি ইয়াতে আবেদন কৰিব বিচাৰিছে তেতিয়াহ'লে সোনকালে আবেদন কৰি দিয়ক অতি সময়সীমা যথেষ্ট নাই সেয়েহে আপোনালোকে ইয়াতে আবেদন কৰিব পাৰে সোনকালে গতিকে ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ ইয়াতে আপোনালোকৰ তলত স্ক'ল ডাউন হৈ আহিলে দেখিবলৈ পাব গ্ৰুপ এৰ ক্ষেত্ৰত আহিছে স্কেল ওৱান স্কেল টু স্কেল থ্ৰী আণ্ডাৰ স্কীম প্ৰচেছ উইল বি কৰ্ডিনেট বাই নোডেল ৰিজনেল ৰুৰেল বেংক উইথ হেল্প নাবাৰ্ড ইয়াতে নাবাৰ্ডৰ সহায়ত ইয়াতে অসম গ্ৰামীণ বিকাশ বেংকত নিয়ুক্তি প্ৰদান কৰিব এই বিভাগটোৱে এক নম্বৰত আহিছে অফিচ এচিষ্টেণ্ট মাল্টিপল মাল্টিপাৰ্পজ ইয়াতে ইয়াতে প'ষ্টৰ সংখ্যা দেখিবলৈ পাইছে চাৰি হাজাৰ ছয়শ চৌবিছটা প'ষ্ট আহিছে ইয়াতে ই এডুকেশ্যনেল কোৱালিফিকেশ্যনৰ কথা কৈছে বেচিলৰ ডিগ্ৰী ইন এনি ডিচিপ্লিন যদি আপোনালোকে গ্ৰেজুৱেশ্যন কৰিছে যিকোনো ডিচিপ্লিন মানে যিকোনো ষ্ট্ৰীমত আৰ্টছত কমাৰ্চত অথবা ছাইন্সত তেতিয়াহ'লে আবেদন কৰিব পাৰিব তাৰপিছতে ইয়াতে দুই নম্বৰত আহিছে অফিচাৰ স্কেল ওৱান এই ক্ষেত্ৰত এচিষ্টেণ্ট মেনেজাৰত ভেকেঞ্চি আহিছে তিনি হাজাৰ আঠশটা তাৰপিছত ইয়াতে কেটেগৰী ৱাইজত ভেকেঞ্চিসমূহ বিভক্ত হৈছে বিভাগটোৱে এই ভেকেঞ্চিসমূহ আপোনালোকে প্ৰথমতে চেক কৰি ল'ব তাৰপিছতে ইয়াতে মানে বয়সৰ কথা উল্লেখ কৰিছে একৈছ বছৰৰ ওপৰত চল্লিছ বছৰৰ ভিতৰত ইয়াতে যিসকল আছে তেওঁলোকে আবেদন কৰিব পাৰিব তাৰপিছতে ইয়াতে তলত দেখিবলৈ পাইছে ইয়াতে বয়সৰ যিটো নিৰ্ধাৰণ কৰি ডি চি বিভাগটোৱে সেই বিষয়ে ইয়াতে ডিটেইলছ দেখিবলৈ পাব তাৰপিছত এপ্লিকেশ্যন ফিজ ইয়াতে এপ্লিকেশ্যন ফিজসমূহ দেখিবলৈ পাইছে এশ পঁচত্তৰ টকাৰ পৰা আৰম্ভ কৰি ইয়াতে আঠশ পঞ্চাছ টকালৈকে দিব লাগিব ইয়াতে বিভিন্ন বিভাগ অনুযায়ী তাৰপিছত ইয়াতে পে'মেণ্ট মোড বুলি কৈছে ডেবিট কাৰ্ড অনলাইন বেংকিং নেট বেংকিং সকলোতে আপোনালোকে পে'মেণ্ট কৰিব পাৰিব যিকোনো উপায়ে তাৰপিছত ইয়াতে এক্সামিনেশ্যন চেণ্টাৰ ইয়াতে ক'ত ক'ত একজামিনেশ্যন হ'ব ইয়াতে আপোনালোকে ডিটেইলছ দেখিব লাগিব ডিব্ৰুগড় গুৱাহাটী যোৰহাট শিলচৰ তেজপুৰ